এই আইতাগৰাকীৰ ককাই আছিল আমাৰ দেশৰ স্বাধীনতা সংগ্ৰামৰ মুক্তি যুঁজাৰু হেল' ভিৰ নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আশা কৰোঁ আপোনালোক সকলো কুশলা আছে আৰু মই ভালে কৌশল আছোঁ আজি হৈছে দেশৰ আঠসত্তৰতম স্বাধীনতা দিৱস আজি আপোনালোকক সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা জনালোঁ স্বাধীনতা দিৱসৰ আৰু আজি আহিছোঁ মই আমাৰ ঘৰৰ ওচৰৰ আইতাগৰাকীৰ ঘৰলৈ আৰু আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ চাওকচোন মই আইতা ঘৰ পালোহি আৰু এই আইতাগৰাকীৰ নাম হৈছে ৰূপা বৰা আৰু আইতাগৰাকীৰ ককাৰ নাম হৈছে প্ৰয়াত ডক্টৰ লীলাৰাম বৰা আৰু এই ককাজন আছিল আমাৰ দেশৰ স্বাধীনতা সংগ্ৰামৰ মুক্তি যুঁজাৰু আজি যিহেতু দেশৰ আঠশত্ততম স্বাধীনতা দিৱস আৰু এই স্বাধীনতা দিৱসৰ উপলক্ষে আজি আমি আইতা ঘৰলৈ আহিলোঁ আৰু আইতাৰ খা খবৰ ল'লোঁ আইতাক সম্বৰ্ধনা জনালোঁ আৰু আপোনালোকক আশীৰ্বাদ কৰিব যাতে আইতা সদায় কুশলে থাকে আজি খবৰ ল'বলৈ আহিছে এই বাইদেউ এয়া আইতাক সম্বৰ্ধনা জনাব আহিছে সেয়া আৰু এয়া হৈছে স্বৰ্ণ বাইদেউ স্বৰ্ণ বাইদেউ আইতা আজি স্বাধীনতা দিৱসৰ দিনটোকে সম্বৰ্ধনা জনাইছে আৰু যিহেতু এই বাইদেউ আইতাৰ লগত উত্তপ্তভাৱে জড়িত হৈ থাকে আৰু এয়া হৈছে পুবতী বাইদেউ পুবতী বাইদেউ আইতাৰ পৰা আশীৰ্বাদ লৈছে আচলতে নমস্কাৰ আজি আঠসত্তৰতম স্বাধীনতা দিৱস উপলক্ষে আজি আমাৰ এই ভণ্টিজনী আহি আমাৰ ঘৰত অনুষ্ঠিত হৈছেহি মোক মোক পিতৃ আছিলে প্ৰয়াত মুক্তিযোদ্ধা ডক্টৰ লীলাৰাম বৰা মোৰ মাৰ নাম হৈছে ৰূপা বৰা আটাইলৈকে আঠসত্তৰতম স্বাধীনতা দিৱসৰ অভিনন্দন জনাইছোঁ এই আইতাৰ ককাই আছিল স্বাধীনতা দিৱসৰ মুক্তিযোদ্ধাৰো আৰু আইতাৰ মানে খবৰ ল'বলৈও আহিলোঁ আৰু আজি স্বাধীনতা দিৱসৰ বাবে আইতাই আমাক কিছুমান কথা ক'ব আহ আবি শুনে আয়তার মুখে শিবসাগর জেলার বড় হাত চন ঠাইশশো বত্রিশ সন এক নহয় তাতে প্ৰাইমেৰী শিক্ষা শেষ কৰি গোহাট অঞ্চলত উচ্চ শিক্ষাৰ কোনো অনুষ্ঠান নথকাৰ বাবে মই শিৱসাগৰত চাৰিগাঁৱৰ মামাৰ ঘৰত থাকি এম ভি পাছ কৰিছিলোঁ আৰু তাৰ পৰাই হাইস্কুলে শিক্ষাও হৈছিলোঁ আমাৰ স্কুলখনৰ নাম আছিল শশীধৰ ফুকন বালিকা বিদ্যালয় এতিয়াও সেইখন চলি আছে তাৰ পৰাই মই হাইস্কুলৰ শিক্ষা কৰিছিলোঁ তাৰপিছতে সামাজিক কাম বা অন্যান্যখিনি কৰি বিশেষকৈ এটা ইণ্টাৰেষ্টিং কথা যে আমাৰ এজন ছাৰ আছিলে ছাৰে ৱাৰ্ড হাটকণ দেও ছাৰে গান্ধীজী মহাত্মা গান্ধীয়ে প্ৰতিষ্ঠা কৰা সেই সেৱাগ্ৰাম নামে ঠাইত গুৱাৰ্ধ বেছিক মানে ভনীয়েদি শিক্ষা শিক্ষাদান কৰি আছিল তাৰ পৰা তেখেতক আমাৰ স্কুলে যেতিয়া আহিলে ক্লাছৰ ভিতৰত মই চবতকৈ সৰু তেতিয়া মোক মাতি আনিলে ওচৰলৈ আনি পেলাই এই সৰু ছোৱালী তই জীৱনত বহুত কৰিবলগীয়া আছিল মোতকৈ ডাঙৰ ছোৱালী কিন্তু বহুত আছিলে কাকো মতা নাই মোক মাতিলে তই জীৱনত গৈ বুলি কিয় বহুত কাম আছে মইতো ভয়তে কঁপিছোঁ কিবা কয় তাৰপৰা তাৰ তোক খুলি কিতাপকেইখনমান উলিয়ালে তই কিতাপকেইখন পঢ়ি কিনে চাচোন তই মই পঢ়িম ছাৰ তই এইকেইখন ঘৰলৈ লৈ যা পঢ়ি এদাই হ'লে মূৰ্তি ভিত এইখন আছিলে অমীয় কুমাৰ দাসে লিখা গান্ধীজী গাঁৱত কৰা সেইবাৰ শিশুৱে আৰু অন্যান্য গঠনমূলক কামৰ বিষয়ে আছিলে সেইকেইখন কিতাপ মই নাম নাম কিতাপ পাহৰিলোঁ তাৰপাছতে হাইস্কুলত পঢ়ি এটাই হ'ল ঘৰতো লাহে লাহে মা অকলশৰীয়া কাম কৰিবলগা হ'ল এনেকৈ আহি মেলি ঘৰতে তাত শুই শুই জীৱন শুকাইছিলোঁ আৰু ওচৰতে স্থাপন হোৱা এম ই স্কুলখনতে এঘণ্টাই দুঘণ্টাই ইংৰাজী পঢ়াইছিল তেখেত দৰমহালৈ নহয় যি পায়ে দিছিলে মুঠতে এঘণ্টা দুঘণ্টা ফাটি দিছিল সেইদৰে মই থকাৰ পিছত ঊনৈছশ পঞ্চাছ চনত মহাত্মা গান্ধীয়ে ঢুকালে ঢুকোৱাৰ পিছত তেখেতৰ মাজৰ পাতিব মৃত্যু দিৱসটো গোটেই ভাৰতবাসীয়ে পাতিবলৈ দিলে পালন কৰিবলৈ দিলে গতিকে সেই মূৰ্তি দিৱস পালন কৰিলে মই নিজৰ যিসকলে গান বিষয়ে কাম কৰিছিলে সেইসকলৰ লগত যোগাযোগ কৰি সেই বিষয়ে ঘৰৰ পৰা কিছু অৰিহণা যোগাইছিলোঁ আৰু ঘৰত বা গাঁৱত কিতাপ পঢ়ি পেলাই পাইছিলোঁ চাফাই কামৰ বিষয়ে আজি বাট চাফাই কৰা পায়খানা সজা এই কামবোৰ কৰিছিলোঁ গাঁৱত থাকোঁতেই কেইজনমান গান্ধীজী আৰু মোক যিজনে বিয়া কৰাইছিল লীলাৰাম বৰা বুলি তেখেতেও গান্ধীজীৰ বিষয় কাম কৰি আছিলে তেখেতসকলে বিষয়ে তাৰপৰা বুজালে তে বিয়া ত'বই লাগিব গতিকে বিয়া হৈ এটা অনুষ্ঠানত থকাটো ভাল গুৱাহাটী শনিয়া আশ্রম মহাত্মা গান্ধী প্রতিষ্ঠা করা এখন আশ্রম আছে তাতে মোক বিয়ার পিছত চোদ্দ তারিখে বিয়া হয়েছে ষোলো তারিখেরপা মানে তাতে আশ্রম থাকি গেল আর সেদি আশ্রম ট্রেনিং শেষ করে আহি মানে গাওয়া বিশেষ করে শর্দিয়াত এখন স্কুলত কাম করে আসি শদিয়ালৈ গ'লোঁ শদিয়াত কাম কৰিলোঁ শদিয়াৰ পিছত বানপানী বহুতো লোকচান কৰিলে অৱশ্যে অভিজ্ঞতাও বহুত হ'ল জীৱনৰ অভিজ্ঞতা সামাজিক কাম কৰাৰ অভিজ্ঞতা এইবিলাকক এইবিলাক লৈ মই ডিব্ৰুগড় জিলাৰ মদাঘাট নামে ঠাইত চৰকাৰৰ ফালৰ পৰা মাটি আৰু টিনপাত দি পেলাই সেই এখন গাঁও কেইবাখনো গাঁও আছিল কিন্তু আমাৰ গাঁওখন তেনেকৈ প্ৰত্যেককে দিছিলে দুবান দি চাৰিবান দি তিনি পাত আৰু তিনবিঘা চাৰি বিঘা আমাক দহ বিঘা মাটি দিছিলে আৰু ছবান দি তিনি পাত সেইটোৱেই জীৱনত সামাজিক কামৰ পাতৰ নিমেল দিলোঁ আৰু আজিলৈকে বিদ্যা ষাঠি চনত মই তিনিচুকীয়ালৈ আহোঁ মোৰ তেতিয়া ল'ৰা ছোৱালী গোটেইকেইটা জন্ম হ'ল আৰু ইয়াতেই মই তেতিয়া এই বৰদৈ নগৰ এইবোৰ ধানৰ পথাৰ আছিলে আৰু আমি থকা এইবোৰ জংঘল আছিলে তেনেকেই আহি সোমাই প্ৰাকৃতিক চিকিৎসাৰ কাম প্ৰাকৃতিক চিকিৎসা কাম কৰিবলৈ ল'লোঁ প্ৰাকৃতিক চিকিৎসাটো কেনেকৈ পালোঁ তাৰো এটা বুৰঞ্জী আছে মোৰ ছোৱালীজনী নগৰত সন্ধিয়াত হৈ থাকিছিলোঁ সেই কৰিবৰ কাৰণে এজনে মোক পৰামৰ্শ দিলে মথুৰা নাথ লওঁ বুলি তেখেতে এখন কিতাপ পঢ়িলে দৈনন্দিন যুগৰ প্ৰাকৃতিক চিকিৎসাবোৰ সেইখনকৈ গোটেই এৰাতিৰ ভিতৰত মই শুই কৰিছোঁ আৰু আজিৰ পৰা দৰৱ নাখাওঁ বুলি চব এল'পেথিক দৰৱ পাতি দুলিয়েই মই প্ৰাকৃতিক চিকিৎসাৰ কাম কৰিবলৈ ল'লোঁ আৰু আজি পৰ্যন্ত মোৰ জীৱনত মোৰ ল'ৰা ছোৱালীৰ জীৱনত মই প্ৰাকৃতিক চিকিৎসা এখন ব বহল পথাৰ তিনিচুকীয়াত গঢ় লৈ উঠিছিলে মাটি বাৰীও লৈছিলোঁ গড় দুৱাৰো খাইছিলোঁ কিন্তু এই সময়ত চীনা আক্ৰমণৰ সময়ত বিৰতি লাগিলে যে ঘৰ দুৱাৰ ভাঙিবলৈ ঠিক কৰিলে আমাকো অপমান কৰিবলৈ ধৰিলে যে হেৰি কৰি পেলাই নিজৰ স্বামী তেওঁলোকে লৈ গৈ হৰণ কৰি অপহৰণ কৰি লৈ গৈছিলোঁ দৈ গৈ তিনি ঘণ্টা তেওঁলোকে জেৰা কৰি ৰাখিছিলোঁ এনেকৈয়ে তাৰপাছতো এতিয়ালৈকে মই চৰকাৰী কামৰ লগতো মোৰ সহযোগ আছিলে চৰকাৰী কামৰ লগত বিশেষকৈ দুটা বিভাগত এটা হ'ল ৰিটাই চি প্ৰফে সৰ্বশিক্ষা আঁচনি সেই আঁচনিত মই দুবছৰ ডিষ্ট্ৰিক্ট ছেক্ৰেটৰী হৈ আছিলোঁ আৰু এটা আঁচনি হ'ল মদ নিবাৰণী মদ ভাং হাগী মাধৱদ্ৰব্য নিবাৰণী কমিটি সেইটাৰো মই দুবছৰ প্ৰেছিডেণ্ট হৈ আছিলোঁ মই ডিষ্ট্ৰিক চেক্ৰেটেৰী হৈ থাকোঁতে সাক্ষৰতা যেন প্ৰেছিডেণ্ট আছিলে ডি চি তেতিয়াই দিনৰ ডি চি গোহাঁই এনেকৈয়ে মই এতিয়া জীৱনটো সামাজিক কাম কৰোঁতেই শেষ হৈ গ'ল আৰু এতিয়াও যিমান পাৰোঁ মই সমাজ এতিয়াও সেই কাম নকৰোঁ আৰু কৰি আছোঁ ভগৱন্তই মোক শক্তি দিয়ক ইয়াকে কৈ মোৰ বক্তব্যৰ সামৰণি আজি এই আইতাই আইতাৰ জীৱনৰ কিছুমান কাহিনী ক'লে আমাৰ আগত চবৰ আগতে আপোনালোকক শুনিলোঁ আৰু এই আইতাৰ জন্ম হৈছিলে ঊনৈছশ বত্ৰিছ চনৰ জানুৱাৰী মাহৰ এক তাৰিখ আৰু এতিয়া আপোনাৰ মানে এতিয়া হেৰি নাইণ্টি কিমান হৈছে বুলি ক'লে কিমান বয়স হৈছে বুলি ক'লে নাইণ্টি থ্ৰী অঁ এতিয়া আইতাৰ বয়স হৈছে নাইণ্টি ফ'ৰ চাওকচোন এতিয়াও আইতা মানে বহুতখিনিয়ে সুস্থ আৰু মাজে মাজে গাটো বেয়া হৈ থাকে আইতাভাগৰ আৰু এয়া হৈছে আইতাৰ সৰু বোৱাৰী আৰু এয়া ওচৰৰ ন এইগৰাকী এয়া ওচৰে হয় অঁ এই বাইদেউ ওচৰৰ এইফালে এগৰাকী আহিছোঁ আহি দিওঁ ক'লে আহক এইফালে আহক আহক অঁ আৰু এই বাইদেউ আইতাৰ লগত মানে ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে এই বাইদেৱে আৰু আমি আজি সকলো আইতা ওচৰলৈ আহিলোঁ ভাল লাগিলে আইতাৰ লগত বহুত কথা পাতিলোঁ স্বাধীনতা আন্দোলনৰ বিষয়ে আৰু মানে আইতাৰ কিছুমান জীৱন কাহিনী শুনিলোঁ ভাল লাগিলে আৰু আপুনিও আপোনালোকেও আমাৰ লগত মানে আইতাৰ জীৱন কাহিনী কিছুমান হেৰি চমুকৈ আইতাই ক'লে সকলোবিলাক বাৰু ক'ব নোৱাৰিলে থাকি গ'ল আইতা আইতাৰ বয়স হৈছে নাইণ্টি ফ'ৰ বুলি কৈছে আইতাই আৰু ঊনৈছশ বত্ৰিছ চনতে জন্ম জান জানুৱাৰী মাহৰ এক তাৰিখে এয়া আমাৰ স্বৰ্ণ বাইদেউ আইতাক পায়স খুৱাই দিছে এয়া চাওকচোন আইতা ভাগৰিছে অলপ মানে এতিয়া ময়ো এচামুচমান আইতাক খুৱাই দিওঁ মই আইতাক অকণমান পায়স খুৱাই দিওঁ আৰু অকণমান খাই দিয়ক অলপ আইতাক পায়স খুৱাই দিলোঁ পানী অকণমান খুৱাই দিওঁ পানী অকণমান খাই দিয়ক আৰু অকণমান খাই দিয়ক ভালে থাকিব দেই চৰকাৰী মানুহৰ লগত কম বয়স ঊনৈশ পঞ্চাছ চনত ন ঊনৈছশ পঞ্চাছ নাই এই আইতাই বোলে ঊনৈছশ পঞ্চাছ চনত যেতিয়া ভূমিকম্প হৈছিলে আৰু এই আইতাই শদিয়াত মানে ৰাইজৰ মাজত ৰিলিফৰ কাম কৰিছিলে এতিয়া কৈছে তাকে আৰু এইফালে আইতাৰ সৰু বুঢ়ীকে আমালৈ বুলি আনিছে ধুনীয়াকৈ পায়স এয়া চাওকচোন আৰু এইফালে কেক বিস্কুট ভুজি আৰু এইগৰাকী বাইদেৱে আমালৈ বুলি পানীত ঠিক কৰি আছে এতিয়া আমি পায়স দিছে আমাক মানে আইতাৰ ঘৰত আৰু আমি ধুনীয়াকৈ পায়স খাওঁ পায় খিৰ বহুত টেষ্টি আছে গাইছ আইতা ঘৰৰে পায়সবাই স্বৰ্ণ বাইদেউ বুলি কৈছে আৰু আমি কোন কোন বহি আমি একেলগে চাহ খাই চাব দেইফালে আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'বিলাক চাব আৰু মৰম দিব বুলি আশা কৰিলোঁ আৰু আপোনালোকে সদায় সুস্থ হৈ থাকক হাঁহি থাকক আৰু সদায় নিজকে সুখী কৰি ৰাখক ধন্যবাদ